राज्य दिनक दिने बाढ़ धरीसे हाथी मानुर संख्या केवल गांवते नहरों चलिसे बन्य हस्तर सन्स प्रायदिन राज्य कोबा ठाई हाथी आक्रमण बलि मानु और समान हाथी निमिषते तस नस कर बहु घर सा सम्पत्ति यह हाथी मानुर संघात रोधर बी गोवालपार दहिकता गांव ऊल्से युव समाज बनांचल हाथी उपयोगी हक रोपण कर विभिन्न गस गसनी फल मूल घास बनर पुलि आज युव समाज उशृंखल असामाजिक अधिक समय मोबाइल बैक कम्पिटारते कटाय बर्तमान समय युव समाज कने कथा शुनबले पा जाए कि आमार ए समाज एने बहु युवक युवती आए जिए समाज क्या कर दुर्बार हेपा बुकुत कहिया राइजर भल समाज भलेशर भल कम सदा आगत थके शेहतक एडल युव समाजे देखा उत्कृष्ट निदर्शन सप्ताह छा दिन घर निजर कम कर विपरीते एट दिन कम कर समाज प्रकृति रक्षार गोवालपारा जिला दहिकता अंचल कईजान युवक जिक युवक हाथी मानुर संघात रोधर किसु प्रचेषा हाथ लैसे केवल और केवल खाद्यर अभाव खाद्यर सन्धान बन्यहस्तिये जनांचल प्रवेश कर आरम्भ है हाथी मानुर तया नया जुज राज्य विभिन्न प्रान नितो यह जुज चल जुजत अकालते प्राण हेरबलिया बहुजने एक करुण मृत्यु सवटि से बहु बनरिया हाथी मृत्यु मानुर हक जंतुरे हक किंतु मृत्यु केतियाव सहज नहय बा काम्य नहय सेहे हाथी और मानुर मजर चलि थका जुजन शेष कर उद्देश्य कईजान युवक तत्वधान आरम्भ बनांचलते हाथी खाद्य जोान प्रक्रिया दहिकता बनांचल मजद नेपियार घा हाथी प्रिय खाद्य ओटेगा कठाल कल आम आदि पुल रोपण कर सप्ताह देवबार युवक ऊर चुबरिये राइज एकलग प्रचुर परमाणे यह पुल समूह रोपण कर हाथी जाते खाद्य समूह बनांचलते पाय खाद्य विचार जाते जनांचल प्रवेश नागे से उद्देश्य आगत राखिये यह पदक्षेप आशा करा हुए ए गस समूह डांगर हब घासबूर जेतिया सेउजिया उठिब तेतिया होयतु उक्त अंचल हाथी मानुर संघात किसु परिमाणे हलेओ ह्रास पाब आमि जिकि धरणे हाथीर परा हाथी और मानुर शत्रुता भाव तो परिहार करिब पारो हेतु आमार मेन उद्देश्य और एइ जिखिनि जंगलत थका हाथी आमार जनबसति एलाका जाते जाब नोवारे तार व्यवस्था तो करार कारणे आमि एटा प्रचेष्टा लैछो आमार बिशेषके आमार युवसामटोये लैछे और एइ क्षेत्रत आमि बन विभाग बा सरकार तरफ जि धरणे सहारि पाब लागिल सेइधरणे आमि नापालो আৰু এইটো প্ৰচেছটো এনেকুৱা হৈছে প্ৰতি দেওবাৰে আমাৰ এই অঞ্চলৰ প্ৰতিজন যুৱকে ওলাই আহি ইয়াতে এই ঘাঁহ নেপিয়াৰ ঘাঁহ বা এনেকুৱা ফল ফুকলৰ গছ ৰোৱা হয় ছেকেণ্ডলি আমাৰ এটা চৰকাৰলৈ অনুৰোধ বা বিভাগীয় প্ৰশাসনলৈ অনুৰোধ এই যি নেপিয়াৰ ঘাঁহ ৰোৱা হৈছে আমাৰ কিছু অঞ্চলৰ পৰা গৰুৱে যাতে নষ্ট কৰিব নোৱাৰে তাৰ ব্যৱস্থা যাতে আমাৰ প্ৰশাসনে কৰি দিয়ে অন্তত গৰুখিনিক যদি আমি এটা বছৰ ৰোধ কৰিব পাৰোঁ তেনে নেপিয়াৰ ঘাঁহখিনি আমাৰ ঘাঁহ কৰি উঠিলে সেই ঘাঁহ ঘাঁহ খাইয়ে হাতী ইয়াৰ পৰাই উভতি যাব আমাৰ গাঁৱলৈকে নাযাব আমাৰ জনবসতি অঞ্চললৈকে নাযাব আৰু যিটোৱে আমাৰ গোটেই গাঁওখনক বচাব আমাৰ হাতীকেইটাও বাচিব জংঘলখনো বাচিব লগতে আমাৰ জনসাধাৰণেও বাচিব গতিকে এই এইটো উদ্দেশ্য আগত ৰাখি আমাৰ যুৱ চামটা বিশেষকৈ আমাতকৈ তলৰ চামটো আমি পুনৰবাৰ কৈছোঁ ভাস্কৰ অভিজিতকে আদি কৰি আমার এই অঞ্চলের ম্যাক্সিমাম সরু সরু লড়া যিসকলের লড়া বয়স আজি আসলে ম্যাক্সিমাম যুবকে মোবাইলত গেম খেলি ব্যস্ত হয়ে থাকে সেই যুবকখিনিয়ে এটা দিন নিজের ঘরের কাম বাদ দি রাইজর হকে হাতিটির হকে প্রকৃতির হয়ে কাম করব আগবাড়ি আহিছে আর মাটি আমার ইয়াতে বহুত হাজার বিঘা মাটি আছে আর দ্বিতীয়তে আর একটা কথা কই থাকো আমার এই হাল বনাঞ্চলের মাঝে মাঝে কিছু খেতি মাটি আছে এই খেতি মাটিখিনি কিছু সৈনিক স্কুলের নিজের নিজের মাটি হয় আর কিছু আমার ষোল্লশ হেক্টর খেতি মাটি আছে এই ষোল্লশ হেক্টর মাটি খেতি মাটি হাতির অত্যাচারের কারণে মানুষ খেতি করা বাদ দিলে যার ফলত জঙ্গলত থাকা বান্দরখিনি এতিয়া আমার গাঁওলে গুছি গল আর সেই বান্দরে আমার গাঁর কোনো ধরনের সবজি খেতি হব নিদিয়ে
কোনো ধৰণৰ গছ গছনি হ'ব নিদিয়ে। এতিয়া যদি আমি এই 1600 হেক্টৰ মাটিত আমি কৃষি বিভাগৰ তৰফৰ পৰা আমি খেতি কৰিব পাৰোঁ, সেই খেতিখিনিয়ে বান্দৰে হাতীয়ে খাই থ'লে তেতিয়া বান্দৰৰ পৰা আমি হাত সাৰিব পাৰিম আৰু হাতীৰ পৰা হাত সাৰিব পাৰিম। আমি এটা প্ৰচেষ্টা লৈছোঁ, এই ক্ষেত্ৰত আমাৰ শৰৎ দাসদেৱে কিছু সহায় কৰিম বুলি কৈছে যে আমি অতিকমে যাতে আমি 200 বিঘা মাটিত এইটো বছৰত আমি ধান খেতি ৰুব পাৰোঁ তাৰ ব্যৱস্থা আমি অহা দেওবাৰৰ পৰা কৰিম। প্ৰতি দেওবাৰে যিহেতু কাৰ্যসূচীটো আমাৰ আছে, অহা দেওবাৰৰ পৰা এই আমি খেতি মাটিখিনিত আমি কিছু পৰিমাণে ধান খেতি কৰিম বুলি আশা কৰিছোঁ। এইটো প্ৰত্যেক ৰাজ্যকে আৰু বিভিন্ন সংগঠনক আমি অনুৰোধ কৰিছোঁ, আপোনালোকে সহায় কৰক যাতে আমি হাতীকেইটাও বচাব পাৰোঁ। হাতী মাৰিব নালাগে, হাতী মাৰাৰ আমি কোনো পক্ষপাতি নহয়, কিন্তু মানুহখিনিও বাচি থাকিব লাগিব, সেই প্ৰচেষ্টাটো ল'বৰ কাৰণে এই কৰিছোঁ। যুৱকেইগৰাকীৰ এই প্ৰচেষ্টা দেখি আগবাঢ়ি আহিছে গোৱালপাৰা ফটোগ্ৰাফিক ছ'চাইটি, চমুকৈ GPSEও, সহায় কৰিছে আন বেচৰকাৰী সংস্থায়ো। এই খবৰ ৰাইজে লাভ কৰাৰ পিছত বা এই বাতৰি চোৱাৰ পিছত যুৱ সমাজৰ বিৰুদ্ধে বিভিন্ন সময়ত উত্থাপন হৈ থকা অভিযোগসমূহো হয়তো কিছু পৰিমাণে কমিব।